আমি দুহেজাৰ দহ চনৰ পৰাই বন্ধন বেংকত আমি সোমাইছোঁ তেতিয়াৰ পৰা আমি সেই ফাইনেন্সৰ পৰাই পইচা পাতি লৈ আমি আজি পৰ্যন্ত আমি চলি আছোঁ আৰু সময়মতে আমি কিস্তি দি আছোঁ আৰু তেখেতলোকে আমাক আকৌ সেই সময়মতে আমাক আকৌ ধন দিছে সেইমতে আমি বিভিন্ন কামত ব্যৱহাৰ কৰিছোঁ আমি দোকান এখন আছে মোৰ গেলামালৰ পৰা আদি কৰি সেই দোকানখনত মই নিয়োজিত কৰিছোঁ আৰু সেই দোকানখনৰ জৰিয়তেই মই সকলো কামত মই ব্যৱহাৰ কৰি মই যথেষ্ট আজি উপকৃত হৈছোঁ মই নিজৰ ল'ৰা ছোৱালীকো মই শিক্ষা ক্ষেত্ৰত আগুৱাই নিবলৈ সহায় পাইছোঁ আৰু বিভিন্ন কামত মই মানে সহায় পাইছোঁ তেখেতলোকৰ পৰা বিভিন্ন বন্ধন বেংকৰ পৰা যথেষ্ট সহায় পাইছোঁ যোৱা ডিচেম্বৰ মাহত আমি আকৌ কিস্তি লৈছোঁ লোন লৈছোঁ সেই লোনে আমি আকৌ প্ৰতি সপ্তাহত আমি কিস্তি আদায় কৰি আছোঁ আকৌ আমি কেনেকৈ কিস্তি আদায় কৰি আকৌ পুনৰ আমি কেনেকৈ ডিচেম্বৰ মাহত আকৌ লোন লৈ আকৌ নেক্সট নেক্সট যি আমি মানে কাৰ্যপন্থ হাতত ল'ম সেইখিনি আমি পৰিকল্পনা কৰি আছোঁ আৰু আমি বন্ধন বেংকত আমি যেনেধৰণে কিস্তি সময়মতে আদায় দি থকাৰ কাৰণে আমি মাননীয় মুখ্য অসম চৰকাৰৰ মাননীয় মুখ্যমন্ত্ৰী ডাঙৰীয়া হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়া নেতৃত্বৰ জৰিয়তে আমি পঁচিছ হেজাৰ টকাকৈ আমি ৰাজ সাহাৰ্য পাবলৈ আমি সুবিধা পাইছোঁ সেই সেই পঁচিছ হেজাৰ টকাৰে আমি যথেষ্ট উপকৃত হৈছোঁ গতিকে আমি বন্ধন বেংকৰ পৰা আমি উপকৃত হৈছোঁ বুলি মই আজি নিজে দৃঢ়তাৰে ক'ব বিচাৰোঁ আৰু ভৱিষ্যতেও হ'ম বুলি আৰু আশা আশাবাদী তেখেতলোকো আমাক যেনেধৰণে লোন কেনেধৰণে পৰিশোধ দিব দি আমি সেই লোন আকৌ কেনেধৰণে আমি ব্যৱহাৰ কৰি আগুৱাই যাবলৈ ভৱিষ্যতে আমি আশাবাদী ধন্যবাদ ধন্যবাদ আমি অসম চৰকাৰ থৈ পা ধৰি লৈ আমি বন্ধন বেংকক আমি ধন্যবাদ দিবলৈ ধন্যবাদ দিছোঁ আমি মানে দুহেজাৰ সাত চনতে ঋণ লৈছিলোঁ প্ৰথম অৱস্থাত আমাৰ মানে একেবাৰে দৰিদ্ৰ পৰিয়ালৰ আমি কৃষক কিন্তু প্ৰথম অৱস্থাতে আমি মানে জানিলোঁ যে বন্ধন গোটৰ সহায়ত আমি কিছু মানে উপকৃত হ'ব পাৰিম বুলি জানিব পাৰি আমি বন্ধন গোটৰ ওচৰ চাপিলোঁ আমাৰ যিহেতু কলাবাৰীতে আমাৰ শাখা আছে তেখেতসকলৰ লগত যোগাযোগ কৰিলে আমি ক্ষুদ্ৰ এখন দোকান পাতি তিনি কেজি আৰু দুই কেজি দালি লৈ আৰু আলু লৈ আমি দোকানখন আৰম্ভ কৰিলোঁ তাৰপাছতে এটা ঋণ লৈ তেখেতসকলৰ পৰা দহ হাজাৰ টকা ঋণ লৈ আমি তাত মানে বহু ধৰণৰ আমি মানে মাল বস্তু আনি বিক্ৰী কৰিবলৈ ল'লোঁ লোৱাৰ পাছতে আমাৰ কিছু লাভৱান হোৱা দেখা পায় তাৰপাছতে আমি আকৌ তেখেতসকলৰ লগত আমি আলোচনা কৰিলোঁ কোৱাৰ লগতে তেখেতসকলে আকৌ আমাক ঋণ দিলে আমি নিয়মিতভাৱে আমি কৃষ্টি সদায় মানে দি থাকোঁ আৰু তেখেতসকলে আমাক সেই দি থকাৰ কাৰণে তেখেতসকলে আমাক কোনোবা আকৌ দিবলৈ সক্ষম হ'ল আৰু দিয়াৰ পাছতে আমি সকলোখিনি মাল বস্তু বিক্ৰী কৰি আকৌ তেখেতসকলক প্ৰতি সপ্তাহে সপ্তাহে আমি দিবলৈ লাগিলোঁ দিয়াত তেখেতসকলে আমাৰ ঋণ দিয়াৰ পাছত আমি এতিয়া আজি বৰ্তমান আমি ডেৰ লাখ টকাত পাইছোঁগৈ দহ হাজাৰ টকাৰ পৰা আৰু সেইদৰে সেই আমি আজি লাভৱান হৈছোঁ আৰু তেখেতসকলৰ পৰা ঋণ লৈয়ে মই এটা ফিচাৰী খানিলোঁ এই পাঁচ বিঘা মানে মাটি এটা ফিচাৰী খানিলোঁ আৰু তেখেতসকলৰ পৰা ঋণ লৈয়ে মই এখন টমটম ল'লোঁ সেইখন টমটম আছেই আৰু এতিয়া দোকান এতিয়া বৰ্তমান মই আজি আগৰ আগৰ তুলনাত বহু ধৰণৰ মানে উপকৃত হৈছোঁ বুলি ভাবিব পাৰিছোঁ মই এতিয়া প্ৰায় মোটামুটি প্ৰায় ছয় লাখমান টকাৰ মাল এতিয়া বৰ্তমান আছেও আৰু ইতিমধ্যে মই ৰাইজকো দিয়া হৈছে ডেৰ দুই লাখ টকা জমা মানে বাকী দিয়া হৈছে আৰু তেনেকৈ চলি পেলাই মই বহুত লাভৱান হৈছোঁ আৰু তেখেতসকলৰ জৰিয়তে মই ভাবিছোঁ আৰু পুনৰবাৰ আমি যাতে আকৌ এনেধৰণেই আমি ঋণ লৈ যাতে আমি আৰু উপকৃত হ'ব পাৰোঁ দুখীয়া কৃষকৰ মাজৰ পৰা আমি আগবাঢ়িব পাৰোঁ আৰু এজন যুৱক আছে আমাৰ এজন ল'ৰা একমাত্ৰ ল'ৰা আৰু তেওঁৱেই মানে বি এ পাছ কৰি আজি ক্ৰমেও মানে চাৰি পাঁচ বছৰ হ'ল তেখেতো এতিয়াও মই আমি লাভৱান হৈছে বুলি ভাবিছোঁ আৰু আকৌ আমি আশা কৰিছোঁ যাতে আমাক আৰু অকণমান সহায় কৰি তেখেতসকলে আমাক যাতে আৰু অকণমান আগবাঢ়িবৰ কাৰণে দিয়ে কিন্তু এটা কথাতে আমি অকণ মানে সমূহ ৰাইজেও যাতে তেনেকৈ লাভৱান হ'ব পাৰে এখন সৰু দোকান খুলিলে এতিয়া সেই দহ হাজাৰৰ পিছত আৰু তেওঁ সেয়া লোন মাৰি আৰু এটি লোন লৈ কমে লোন লৈ লৈ তেওঁ এতিয়া এখন ডাঙৰ দোকান কৰিবলৈ উন্নতি হ'ব আমাৰ বন্ধন বেংকৰ জৰিয়তে সহায় সহযোগ আগবাঢ়ি থাকিলে আমি তেনেকৈ লোন লৈ কিস্তি মাৰি আকৌ ধাৰ তেওঁলোকে দি থাকিলে বন্ধন বেংকৰ জৰিয়তে ফিছাৰী খান্দিছিলে আৰু টমটম ল'লে লৈ পেলাই তেওঁ উন্নতি কৰিছে সেইকাৰণে আমি বন্ধন বেংকৰ পৰা বহুতো সহায় সহযোগ পাইছোঁ আমি আগলৈও বন্ধন বেংকৰ পৰা পইচা লৈ উন্নতি কৰিম বুলি আশা কৰিছোঁ